আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে আছে, ময়ো ভালে আছোঁ। সকলোকে ভোগালী বিহুৰ শুভেচ্ছা আৰু শুভকামনা দিলোঁ। আজি মাঘৰ প্ৰথমটো দিন, আজি আমাৰ ঘৰত বিহু আছিলে দিনত আৰু এতিয়া আবেলি হ'ল। দিনত মানে কিবা কিবি কাৰণত বিহুখন চাব নাপালোঁ আৰু এতিয়া ফাংচন আছে, বিহু ফাংচন, বিহু ফাংচনলৈকে যাম। তাতে মানে কিবা লোকেল অনুষ্ঠান কিছুমান আছে, আপোনালোকে চালে ভাল পাব। মই এতিয়া আছোঁ একদম সম্পূৰ্ণ পথাৰৰ মাজত, চাওক যিফালে যায় সিফালে দেখিব পথাৰ, চাওক গোটেই চাৰিওফালতে খুব ধুনীয়া পৰিৱেশ। আৰু মই মাজে মাজে যেতিয়া টাইম পাওঁ পথাৰৰ মাজত আহোঁ। আপোনালোকে যোৱা বৰ্ষটোত বহুত বেছি মৰম দিলে আৰু এইটো বছৰতো যাতে প্ৰতিটো ভিডিঅ'তে আৰু আপোনালোকে মৰম দিয়ে, ভালপোৱা দিয়ে, সেইটোৱে বিচাৰিছোঁ। আৰু লগতে বহুত ধুনীয়া ধুনীয়া কাম কৰিব মন আছে, আপোনালোকৰ ছাপৰ্ট, আপোনালোকৰ আশীৰ্বাদ, ভালপোৱা থাকিলে। আৰু আজি চাব ভিডিঅ'টো, চালে গম পাব আবেলি হৈছে, সন্ধিয়া লাগিব অলপ পিছত। এতিয়া যাম বলক যোনখন আমাৰ ষ্টেজ ফাংচন আছে, এই ফাংচন চাবলৈ। ফাংচনত কি কি হয় কি কি নহয় মানে অলপ অলপ আপোনালোকক, যিকোনো হয় গোটেইখিনি হয় অলপ অলপ আপোনালোকৰ কাৰণে ভিডিঅ'টো আগবঢ়াওঁ। আপোনালোকে চাব, চালে ভিডিঅ'টো বহুত বেছি ভাল পাব। আৰু সম্পূৰ্ণ এটা ভিলেজ ব্লগ আপোনালোকে চাব, চাই ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাব। এতিয়া বাজিলে সন্ধিয়া 7টা, সাংস্কৃতিক সন্ধিয়া আৰম্ভণি হৈ গ'ল। আৰু প্ৰথমে খুব মৰম লগা ছোৱালী এজনীয়ে নৃত্যৰে আৰম্ভণি কৰিলে। আৰু এই বিহু নৃত্য এইবিলাকত এটা বস্তুৱে ভাল লাগে যে সকলোৱে, ছোৱালীখিনিয়ে হওক ল'ৰাই হওক, যেতিয়া ট্ৰেডিশ্যনেল আমাৰ সাজপাৰখিনি পৰিধান কৰে, মানুহটোৰ লুক বা মানুহটোৰ সৌন্দৰ্যটোৱে এক বহুত বেছি ভাল লাগে। আৰু লগতে আমাৰ চোৱাখিনিও ভাল লাগে। অসম আৰু অসমীয়া বুলি ক'লে মেখেলা চাদৰ হওক, গামোচা হওক, এইখিনি বস্তু আমি ৰিপ্ৰেজেণ্ট কৰিব লাগে মানে য'তে হওক, তেতিয়া মানে আমাৰো ভাল লাগে। দিয়কচোন বাৰু, এখন প্ৰগ্ৰেম চাব গৈছিলোঁ, তাতে যেতিয়া আমাৰ অসমীয়া বস্তুখিনি পিন্ধি সাজপাৰত ধুনীয়াকৈ মাৰ্জিত এটা নৃত্য কৰে, সেইটো আমাৰ বহুত বেছি ভাল লাগে। সেইকাৰণে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব, বহুত ধুনীয়া ধুনীয়া আপোনালোকে ডেন্স দেখিবলৈ।
Thank you.